প্রকাশিত আজ আমরা যোগদান করছে। ইয়ার পিছত পাঁচ পাই গ্রাম পঞ্চায়েতৰ আৰু পাঁচ পাই গ্রাম পঞ্চায়েতৰ ৰফিকুল ইসলাম, সাদ্দাম খান, সাইফুল ইসলাম, নাজিম উদ্দিন, খায়ুল জামান, ইকামুল হুজাই আমার দল, আমার রাজগড় গ্রাম পঞ্চায়েতৰ পৰা আহিছে আব্দুল সালাম, জাহের আলী, সাইদুল ইসলাম, এই যে তিনিখন ষ্টেটৰ ৰিজাল্টৰ দিনা আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভক্তিৰ মহাভৈৰৱখনক তেখেতে সেৱা কৰি তেখেতে যিটো প্ৰাৰ্থনা জনালে, যিটো তেখেতে আগতীয়াকৈ ঘোষণা কৰিলে, সেই কথাটো কিন্তু নুফলীয়া। আমি যিটো শ্ৰদ্ধা ভক্তিৰে সেৱা আগবঢ়াওঁ সেই কথাটোহে ফলিয়ালে। পোহৰ পৰি কংগ্ৰেছৰ পোহৰ নপৰিল, ভাৰতীয় জনতা পাৰ্টীৰ পোহৰহে পৰিল। আৰু তেওঁলোকৰ অফিচত যিটো খানাৰ আয়োজন কৰিছিল, খানা খাবলৈ মানুহ নাহিল, কাৰিকৰ কেইজনহে থাকিল। গতিকে তেওঁলোকৰ আচলতে পুণ্যত গদা ঘূৰাই আছে। জনসাধাৰণে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে। গতিকে জনসাধাৰণৰ মনৰ বেদনা যিদিনালৈকে কংগ্ৰেছে মানে তেওঁলোকে বিশ্লেষণ কৰি নাচায়, তেওঁলোক অনুতপ্ত নহয়, সেইদিনালৈকে ৰাইজে তেওঁলোকক অগ্ৰাহ্য কৰিয়ে থাকিব। আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাম কাজৰ প্ৰতি মানুহ সন্তুষ্ট, গতিকে ভাৰতীয় জনতা পাৰ্টীক আঁকোৱালি দিব, আমাৰ ভেটি আমি শক্তিশালী কৰি যাম। মূলসুঁতিৰ পৰা কংগ্ৰেছটো কাহানি পাই গ'ল। আপোনালোকে দেখিছে যে মূলসুঁতিত কংগ্ৰেছ আচলতে 2016 চনত কি অৱস্থা কৰিলে। মূলসুঁতিৰ মানুহ যিবিলাক অঞ্চলত আছে তাত তেওঁলোকৰ চিট কেইটা পাইছে। গতিকে কংগ্ৰেছ বাগানতো এতিয়া মানুহে চাহ জনগোষ্ঠীৰ আদিবাসী মানুহে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে। এতিয়া তেওঁলোকৰ ভৰসা দেখুৱাই পেলাই বদৰুদ্দিন আজমলক গালি পাৰি থাকে, কিন্তু ভিতৰি ভিতৰি তেওঁলোকৰ ব্যথা আছে। গতিকে তেওঁলোকৰ আশা ভৰসাৰ স্থল এতিয়া হ'ল যে যিখিনি মাইনৰিটি মানুহ আছে তেওঁলোকৰ ওপৰতে আশা ভৰসা কৰি আচলতে তেওঁলোকে ৰাজনীতি কৰিবলৈ বিচাৰিছে। আৰু মূল সুঁতিৰ মানুহে তেওঁলোকক প্ৰত্যাখ্যান কেতিয়াবাই কৰিছে। গতিকে মূল সুঁতিৰ মানুহে কংগ্ৰেছক বিশ্বাসত নলয়, চাহ বাগিচাৰ মানুহে কংগ্ৰেছক বিশ্বাসত নলয়, জনজাতি মানুহে কংগ্ৰেছক বিশ্বাসত নলয়। আৰু এতিয়া আপোনালোকে দেখিব যে মাইনৰিটি মানুহ এইবাৰ কংগ্ৰেছ দলক প্ৰত্যাখ্যান কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীক বিশ্বাসত লৈ আমি আগতে যি 9টা ছিট পাইছিলোঁ, এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈ আছে যে আমি হয়তো 12টাও ছিট পাবলৈ সক্ষম হ'ম। আৰু পাঁচ পাই গ্ৰাম পঞ্চায়েতৰ ৰফিকুল ইসলাম, সাদ্দাম খান, সাইফুল ইসলাম, নাজিম উদ্দিন, খায়ুল জামান, ইকামুল হুজাই আমার দল, আমার রাজগড় গ্রাম পঞ্চায়েতৰ পৰা আহিছে আব্দুল সালাম, জাহের আলী, সাইফুল ইসলাম, এই যে তিনিখন ষ্টেটৰ ৰিজাল্টৰ দিনা আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভক্তিৰ মহাভৈৰৱখনক তেখেতে সেৱা কৰি তেখেতে যিটো প্ৰাৰ্থনা জনালে, যিটো তেখেতে আগতীয়াকৈ ঘোষণা কৰিলে, সেই কথাটো কিন্তু নুফলীয়া। আমি যিটো শ্ৰদ্ধা ভক্তিৰে সেৱা আগবঢ়াওঁ সেই কথাটোহে ফলিয়ালে। পোহৰ পৰি কংগ্ৰেছৰ পোহৰ নপৰিল, ভাৰতীয় জনতা পাৰ্টীৰ পোহৰহে পৰিল। আৰু তেওঁলোকৰ অফিচত যিটো খানাৰ আয়োজন কৰিছিল, খানা খাবলৈ মানুহ নাহিল, কাৰিকৰ কেইজনহে থাকিল। গতিকে তেওঁলোকৰ আচলতে পুণ্যত গদা ঘূৰাই আছে। জনসাধাৰণে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে। গতিকে জনসাধাৰণৰ মনৰ বেদনা যিদিনালৈকে কংগ্ৰেছে মানে তেওঁলোকে বিশ্লেষণ কৰি নাচায়, তেওঁলোক অনুতপ্ত নহয়, সেইদিনালৈকে ৰাইজে তেওঁলোকক অগ্ৰাহ্য কৰিয়ে থাকিব। আৰু ভাৰতীয় জনতা পাৰ্টীৰ কাম কাজৰ প্ৰতি মানুহ সন্তুষ্ট, গতিকে ভাৰতীয় জনতা পাৰ্টীক আঁকোৱালি দিব, আমাৰ ভেটি আমি শক্তিশালী কৰি যাম। মূলসুঁতিৰ পৰা কংগ্ৰেছটো কাহানি পাই গ'ল। আপোনালোকে দেখিছে যে মূলসুঁতিত কংগ্ৰেছ আচলতে 2016 চনত কি অৱস্থা কৰিলে। মূলসুঁতিৰ মানুহ যিবিলাক অঞ্চলত আছে তাত তেওঁলোকৰ চিট কেইটা পাইছে। গতিকে কংগ্ৰেছ বাগানতো এতিয়া মানুহে
চাহ জনগোষ্ঠীৰ আদিবাসী মানুহে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে। এতিয়া তেওঁলোকৰ ভৰসা দেখুৱাই পেলাই বদৰুদ্দিন আজমলক গালি পাৰি থাকে, কিন্তু ভিতৰি ভিতৰি তেওঁলোকৰ ব্যথা আছে। গতিকে তেওঁলোকৰ আশা ভৰসাৰ স্থল এতিয়া হ'ল যে যিখিনি মাইনৰিটি মানুহ আছে তেওঁলোকৰ ওপৰতে আশা ভৰসা কৰি আচলতে তেওঁলোকে ৰাজনীতি কৰিবলৈ বিচাৰিছে। আৰু মূল খুঁটিৰ মানুহে তেওঁলোকক প্ৰত্যাখ্যান কেতিয়াবাই কৰিছে, গতিকে মূল খুঁটিৰ মানুহে কংগ্ৰেছক বিশ্বাসত নলয়, চাহ বাগিচাৰ মানুহে কংগ্ৰেছক বিশ্বাসত নলয়, জনজাতি মানুহে কংগ্ৰেছক বিশ্বাসত নলয়। আৰু এতিয়া আপোনালোকে দেখিব যে মাইনৰিটি মানুহ এইবাৰ কংগ্ৰেছ দলক প্ৰত্যাখ্যান কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীক বিশ্বাসত লৈ আমি আগতে যি 9টা ছিট পাইছিলোঁ এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈ আছে যে আমি হয়তো 12টাও ছিট পাবলৈ সক্ষম হ'ম।